নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ মই মোৰ ইউটিউব চেনেলটোত স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে কুশলে আছে, ময়ো ভালে কুশলে আছোঁ। আচলতে এইকেইদিন অলপ ব্যস্তই আছিলোঁ, ৰাস ভাওনা, ৰাসত গীত গাই ৰাসত অভিনয় কৰি আছিলোঁ আৰু আপোনালোকৰ মাজলৈও ভিডিঅ'সমূহ আগবঢ়াই আছিলোঁ। আপোনালোকৰ খুব মৰম লাভ কৰিছোঁ, খুব ভাল লাগিছে, বহুত বহুত ধন্যবাদ দিছোঁ আপোনালোকক। আৰু আজি ভাবিলোঁ অলপ বেলেগ কিবা এটা কৰোঁ নে কি কয়, সদায় সদায় আৰু অভিনয় চাই চাই নিশ্চয় আপোনালোকেও আমনি পাব, আৰু সেয়ে ভাবিলোঁ আজি বেলেগ এটা ভিডিঅ' আপোনালোকৰ কাৰণে আগবঢ়াই দিওঁ। আৰু আজি মোৰ খুবেই এটি প্ৰিয় গীত গাবলৈ চেষ্টা কৰিছোঁ যাতে আপোনালোকে শুনি ভাল পায়। আৰু গীতটি গাইছিলে মোৰ অতি মৰমৰ, অতি শ্ৰদ্ধাৰ জুবলি বাক। খুব ভাল লাগে জুবলি বাক, আৰু সেই জুবলি বাৰ মানে প্ৰত্যেকটো গীতেই খুব ভাল লাগে। আৰু এই গীতটো জুবলি বাই ইমান ধুনীয়াকৈ গাইছে, সেই ভাবিলোঁ ময়ো এবাৰ গাবলৈ চেষ্টা কৰোঁ, আপোনালোকৰ মাজলৈ আগবঢ়াই দিওঁ। কেনেকুৱানো হৈছে, পৰামৰ্শসমূহ আপোনালোকে আগবঢ়াব বুলিও আশা থাকিলে, তেতিয়াহ'লে আহকচোন গীতটি শুনি লওক আপোনালোকে। বথানো বাও যেতিয়া নাৱেনো তুলুং ভূতুং, নাৱেনো তুলুং ভূতুং করে হায়ই উঘানোই সেরেকিত, ও দেহা পকাইনোই থাকুতে সুতানো সিগি সিগি, সুতানো সিগি সিগি পরে বাখর কি করো মইতিয়া, বথানো বাও যেতিয়া নাৱেনো তুলুং ভূতুং, নাৱেনো তুলুং ভূতুং করে হায়ই প্রবে পুরা কলি জাগরে দিয়া ফতিকা খাইনো পগলা হমে ওই কি করো মইতিয়া, বথানো বাও যেতিয়া নাৱেনো তুলুং ভূতুং, নাৱেনো তুলুং ভূতুং করে। ধন্যবাদ।